পলাই মুক হে গাইস মই কে কে মাজুইট আজি এটা খতৰনাক চ্যালেঞ্জিং গেম হব গৈছে গাইস সো আপোনালোকে সকলোৱে জানে পৃথিৱী প্ৰত্যেক দেশৰে এখন দেশৰ নিজৰ নিজৰ দা থাকে যেনেকে ইণ্ডিয়া হৈছে আমাৰ অসমৰে খামটি দা নেপালৰ খুকুৰি তেনেকুৱা কিছুমান দা থাকে যি দা এখন আজি আমি চেলেঞ্জ কৰি চাম কোনখন দেশৰ মানে দা বহুত চোকা বা শক্তিশালী গাইছ সো ভিডিঅ'টো যদি আপোনালোকে আৰু ভাল হ'ব বিচাৰিছে দেন লাইক কৰক কমেণ্ট কৰক ছাবস্ক্ৰাইব কৰক গাইছ যদি বেয়া পাইছে ভিডিঅ' নাচাব ডিলিট কৰি আনছাবস্ক্ৰাইব কৰি দিয়ক গাইছ সো গাইছ আমি এইটো দা কাটা কাটি নহয় এইটো আমি কি কৰিম আমি এই দা কেইখন এখন কুকুৰী দা এখন আমি চেলেঞ্জ কৰিম এটা বস্তু কাটি তো গাইছ অতি সোনকালে আপোনালোকে পুৰা লাইক কৰক কমেণ্ট কৰক ছাবস্ক্ৰাইব কৰক গাইছ সো গাইছ বলক ভিডিঅ'টো আৰম্ভ কৰক হে গাইছ আমাৰ সম্পূৰ্ণ ছেট আপ হৈ গ'ল গাইছ আৰু এই কেইখন হৈছে আমাৰ সেইকেইখন দা যিখন দা আজি চেলেঞ্জ হ'ব তো এইখন হৈছে আমাৰ নেপালৰ খুকুৰী গাইছ একদম চিকচিকীয়া ঢিলিকি থাকে গাইছ চ' এইখন হৈছে ম্যানমাৰ বাৰ্মাৰ দা তো বাৰ্মাৰ দা এখন চব্জি কাটিবলৈ বহুত মজা এখন দা এখন হৈছে আমাৰ লোকেল খামটি দা চ' গাইছ এই তিনিখনৰ মাজত হ'ব আজি খাতাৰনাক ভয়ানক যুদ্ধ গাইছ চ' গাইছ প্ৰথমতে আমি কোনখন মাৰিম মানে অলপ কনফিউজ হৈ গৈছোঁ এইটো কাৰণে আমি এটা লটাৰী খেলাম চ' গাইছ লটাৰীটো আমাৰ তিনিখন দেশৰ তিনিখন মানে গাঁও সোমাইছে যোনখন ঘূৰাব সেইখন দেশে প্ৰথম মাৰিব গাইছ গাইছ কোনে আৰম্ভ কৰিব কোনে আৰম্ভ কৰিব গাইছ এতিয়া ক আমাৰ লোকেল খামটি দাখন হ'ব চ' লোকেল খামটি দাখন আমি এতিয়া ট্ৰাই কৰি চাম ক'ত যুদ্ধ কৰিম চ' ট্ৰাই ক'ত কৰিম ট্ৰাই ক'ত কৰিম এক ছেকেণ্ড গাইছ এইটো আমি লৈ আহিছোঁ এখন এইটো কলগছ তো কলগছটো কাটিব কিমানখিনি কোনে পাৱাৰ হ'ব কাটিবৰ কাৰণে এইটোৱে কাটিব তাৰপিছত চাম আমি কোনে কাৰণ কিমান পাৱাৰ চ' গাইছ কমেণ্ট কৰক কোনে জিকিব একদম ফটাফট কমেণ্ট কৰিব তিনিখন দেশ এতিয়া একদম অসমখন মাৰিবহে আমাৰ ইণ্ডিয়াখন মাৰিব চ' গাইছ এয়া মাৰিলে বিনয় ওৱান টু থ্ৰী মজা আয়া ও গাইস তামাম হলে বলে বলে তামাম হলে বসা না গাইস তামাম মানে বহুত কি ফালি লে সা গলে গুটে একদম গস এম ফালো ফালো হয়ে গেছে গাইস কেনে কো হেভি হয়ে গেছে লাই ওয়াও সো গাইস সো গাইস একদম তামাম মাইলে আমা অসমখন এটলি বিনয় একদম হেভি কে ভাই লে গাইস সো গাইস ইট আস নেক্সট আইব নেক্সট কোনে নেক্সট কোনে অসমৰ নেপালৰ মাজত যুদ্ধ নেপাল গাইছ নেপালৰ লগত এখন আছে নেপালৰ যুদ্ধ খুকুৰী যোনখন হ'ল খুকুৰী এখন খুকুৰী হেভি খুকুৰী বুলি কয় খুকুৰী গাইছ এখন মাৰিব গাইছ কোনে জিকি আছে এতিয়ালৈকে ৱাক এইটো চাওক বে এতিয়ালৈকে বহুত থাকিলে এতিয়ালৈকে আমাৰ অসম জিকি আছে ইণ্ডিয়া জিকি আছে গাইছ এখন বহুত দিগদাৰ চ' গাইছ কমেণ্ট কৰক দুখন হৈ গ'ল লাষ্ট গেম সেইটো গেম মই মাৰিম চাম গাইছ কিমানখিনি হ'ব পাৰো চাই লওক গাইছ মই মাৰিম শেষৰখন ম্যানমাৰ ইণ্ডিয়াৰ ওচৰত লাগিছে ম্যানমাৰ গাইছ তো এইখন জিকিব নিজিকাবলৈ কমেণ্ট কৰক গাইছ গাইছ ওৱান টু ওৱান টু একদম বেছি সোমাব নোৱাৰিলো গাইছ
কিমান কি মানে সব গাইস ও গাইস এটো নরমাল কিমান কি নাছাম সো গাইস আৰু এবাৰ ট্ৰাই কৰিছাম গাইস 1 2 3 গাইস তথাপি না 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 পাই গৈ সো ফ্ৰেছ আমাৰ ইণ্ডিয়াৰ ইয়াৰ ইণ্ডিয়াত ইমান কি পালে গৈ এখন আছে নেপালৰ কুকুৰি এখন কুকুৰি নেপাল গৈ সো গাইস এখন আছে তো ভাই খতম এখন কুইন হল সো মিয়ানমার সো গাইস ইমান কি মই পাইলো গাইস তো এ আছিল ভিডিও আজি আমাৰ ভিডিওটো কেনে পালা ঠিক আছে তো একদম পুরা ভিডিও পুরা শেয়ার করব লাইক করবেন কমেন্ট করব আর এনেকে যদি আরো আমি আপনার ইন্টারটেইন করে যাব পারো তাকে কলো বাই বাই লয় লাভ ইউ জয় অসম।